বন্ধুসকল, আজি আপোনালোকলৈ কলপচলাৰ লগত ৰন্ধা মাছৰ আঞ্জা এখনৰ ৰেচিপি লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আহকচোন আঞ্জাখন কেনেকৈ ৰন্ধা হ'ল চাওঁ। প্ৰথমতে আমি কলাখাৰখিনি বনাই লওঁ। আহকচোন, দুটা শুকাই থোৱা ভীমকলৰ বাকলি লোৱা হৈছে আৰু জুইত পোৰা হৈছে। তাৰপিছত আধা কাপ পানীত ভীমকলৰ বাকলি দুটা প্ৰায় আধা ঘণ্টামান সময় জুবুৰিয়াই ৰখা হৈছে। ভীমকলৰ পোৰা বাকলিটো পানীখিনিত জুবুৰিওৱাৰ পিছত লাহে লাহে ৰংটো সলনি হ'বলৈ ধৰিছে। এতিয়া ইটো বাকলিও পানীখিনিত জুবুৰিওৱা হৈছে আৰু প্ৰায় আধা ঘণ্টা সময়ৰ বাবে ৰখা হৈছে। ভীমকলৰ কলপচলা এটা লোৱা হৈছে। কলপচলাটোৰ মাজৰ কোমল অংশখিনি মিহি মিহিকৈ কাটি লোৱা হৈছে। এতিয়া কলপচলাখিনি হাতেৰে মোহাৰি ভাঙি দিয়া হৈছে। আধা ঘণ্টাৰ পিছত খাৰৰ পানীখিনি চেকনিৰে চেকি লোৱা হৈছে। আঞ্জাত দিবৰ বাবে কলাখাৰ প্ৰস্তুত হৈ গৈছে। শুকান ভীমকলৰ বাকলি সৰহকৈ পুৰি এনেদৰে কলাখাৰ প্ৰস্তুত কৰি যদি বটলত ভৰাই থোৱা যায় বহুদিনলৈকে ভালে থাকিব। কলপচলা আৰু মাছৰ এই আঞ্জাখন ৰান্ধোতে কি কি সামগ্ৰী লগা হ'ল আৰু তাৰ পৰিমাণসমূহ ইয়াতে লিখি দিয়া হৈছে, আপোনালোকে এবাৰ চাই ল'ব। কেৰাহীখনত প্ৰয়োজনমতে তেল গৰম কৰা হৈছে আৰু তাতে নিমখ আৰু হালধি সানি ৰখা মাছখিনি দিয়া হৈছে। মাছখিনিত যদি হালধি দিব ইচ্ছা কৰা নাই তেনেহ'লে আপোনালোকে হালধি নিদিলেও হ'ব। অলপ সময় ভজাৰ পিছত মাছখিনি যেতিয়া দুয়োফালে ৰঙচুৱা হৈ পৰিব তেতিয়া নমাই থ'ব লাগিব। মাছৰ আঞ্জা ৰান্ধিবৰ কাৰণে আপোনালোকে নিজৰ প্ৰয়োজনমতে তেল ল'ব। এতিয়া কেৰাহীত প্ৰয়োজনমতে তেল ৰাখি তাতে পাঁচফোৰণকেইটা দিয়া হৈছে। তাৰপিছত তেজপাত, কেঁচা জলকীয়া আৰু থেতিলিয়াই লোৱা নহৰুখিনি দি অলপ সময় ভজা হৈছে। অলপ সময় ভজাৰ পিছত নহৰুখিনি প্ৰায় সোণোৱালী ৰং হ'বলৈ ধৰিলে পুতি ৰখা কলপচলাখিনি দিব লাগিব। এতিয়া প্ৰয়োজনমতে নিমখ দি কলপচলাখিনি প্ৰায় এক মিনিটমান সময় ভাজিব লাগিব। যদি আঞ্জাখনত আপোনালোকে মছলাৰ সোৱাদ বিচাৰে তেনেহ'লে জিৰা গুড়ি অলপমান দিব পাৰিব। এতিয়া প্ৰায় 3 টেবুল চামুচ কলাখাৰৰ পানী দিয়া হৈছে। কলাখাৰ নাথাকিলে আপোনালোকে খোৱা চ'দা এচিকুট দিব পাৰিব। তাৰপিছত ভালদৰে লৰাই ঢাকি দিব লাগিব। 5 মিনিটমান সময়ৰ পিছত কলপচলাখিনি ভালদৰে লৰাই দিয়া হৈছে। তাৰপিছত আকৌ ঢাকোনখন লগাই সিজিবলৈ দিব লাগিব। অলপ সময় ভজাৰ পিছত কলপচলাৰ পৰা ওলোৱা পানীখিনি শুকাই কেৰাহীৰ পৰা যেতিয়া তেল বিৰিঙি উঠিব তেতিয়া হেতাৰে কলপচলাখিনি অকণমান থেতেলিয়াই দিব লাগিব। আঞ্জা ৰান্ধোতে আপোনালোকে নিজৰ হিচাপত জলকীয়া দিব। এতিয়া কলপচলাখিনি প্ৰয়োজনমতে গৰম পানী ঢালিব লাগিব আৰু ভালদৰে লৰাই দিব লাগিব। এতিয়া ভজা মাছখিনি কলপচলাখিনিৰ ওপৰত দি ভালদৰে উতলিবলৈ দিব লাগিব। আঞ্জাখন প্ৰায় 10 মিনিটমান সময় উতলোৱা হৈ গৈছে। এতিয়া সামান্য গৰম মছলা আঞ্জাখনৰ ওপৰত ছটিয়াই দিয়া হৈছে আৰু ভালদৰে লৰাই প্ৰায় 1 মিনিটমান সময় উতলিবলৈ দিয়া হৈছে। গৰম মছলা দিয়া নিদিয়াটো আপোনালোকৰ নিজৰ ইচ্ছাৰ ওপৰত কথা। কলপচলাৰ লগত ৰন্ধা মাছৰ আঞ্জা প্ৰস্তুত হৈ গৈছে। এতিয়া একেবাৰে শেষত মিঠাতেল অকণমান আঞ্জাখনৰ ওপৰত ঢালি দিয়া হৈছে আৰু গেছৰ জুই নুমুৱাই দিয়া হৈছে। ইচ্ছা কৰিলে মানধনীয়া পাত দুটামানো আপোনালোকে একেবাৰে শেষত কুটি দিব পাৰে। গৰমে গৰমে ভাতৰ লগত কলপচলাৰ লগত ৰন্ধা মাছৰ আঞ্জাৰ জুতি লওঁ, খাবলৈ বৰ সোৱাদ হয়। বন্ধুসকল, আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক আৰু কমেণ্ট কৰি জনালে নথৈ সুখী হ'ম। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো টিপিলে মোৰ আগন্তুক ৰেচিপিসমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে লগে লগে পাই যাব। লগতে মোৰ ভিডিঅ'বোৰ আপোনালোকে বন্ধু বান্ধৱক শ্বেয়াৰো কৰিব পাৰিব।
নতুন ভিডিঅ'টালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।